ভিডিওটো আৰম্ভণিতে লাগিলে নহয় কলংক, ঘৰৰ পৰা ওলাই আহিছিলে, বাইকৰ হৈ গ'ল এতিয়া পামচাৰ, আমি যাব লাগে গল্ডেন টেম্পললৈ, তাত হৈ আছে পাই চাংকেং নে কিবা বুলি এটা তেওঁলোকে আয়োজন কৰে, যেনেকৈ আমাৰ বিহু আয়োজন কৰোঁ, তো ব'লক গৈ থাকোঁ আমি এতিয়া। আমি আহি পালো সেইটো কাৰণে, আৰু এইখন গেটৰ ফালৰ পৰা আমি সোমাই যাব লাগিব গল্ডেন টেম্পলৰ ভিতৰলৈ, আৰু মোৰ লগতে আহিছে পংকজ, আৰু ইয়াতে আপোনালোকে দেখিছে মোৰ লগত আহিছে দীপাংকৰ, আৰু বৰ্তমান আমি এতিয়া গৈ থাকিব লাগিব গল্ডেন টেম্পলৰ ভিতৰলৈ। তাৰমানে কি হ'ল, যিধৰণে আমি অসমীয়া বাপতি সাহোন আমি বিহুটো আমি যিদিনা আমি আয়োজন কৰোঁ, যিদিনা আমি পাতোঁ, সেই তেনেধৰণে ইয়াতে গল্ডেন টেম্পলৰ ইয়াত চাংকেং আয়োজন কৰা হয়। তেওঁলোকে চাংকেং আয়োজন কৰি তেওঁলোকে পূজা পাঠ কৰে আৰু তেওঁলোকে ৰং খেলে, বিশেষকৈ ৰং নহয়, তেওঁলোকে ফাকু, মানে আপোনালোকে হ'ল পানী খেল বিশেষকৈ। সেই পানী খেলটো আজি আপোনালোক দেখাবলৈ গৈছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক, একদম মানে বেলেগ এটা ধৰণৰ হ'বলৈ গৈ আছে। জুবিনদাৰ মিছন চেনাই ফিল্মখনৰ গান এটা আছিল দিন জ্বলে ৰাতি জ্বলে, আৰু সেই গানটোৰ শ্বুটিঙৰ বাবে জুবিনদাই 2017 চনতে আহিছিল এইটো গল্ডেন টেম্পললৈ, আৰু এইটো গল্ডেন টেম্পলতে আহি জুবিনদাই দিন জ্বলে ৰাতি জ্বলে গানটো ইয়াতে শ্বুটিং কৰি গৈছিল। আপোনালোকে দেখিবলৈ গৈছে এনেধৰণে সকলোৱে ইয়াতে মানে পূজা পাঠ কৰি মেলি, তাৰপাছতে বাল্টি লৈ মেলি তেওঁলোকে ধুনীয়াকৈ পানী লৈ পূৰা পানী খেল কৰিবলৈ আৰম্ভ কৰিছে। ইয়াতে মানে সকলোৱে এনে ধূপ চাকি জ্বলাই লৈছে, আৰু যিদৰে আমি বিহুত আমি পূজা কৰোঁ তেনেধৰণে। মন্দিৰটোৰ ইটো পাৰে ইয়াতে আছে অকল ফল মূলৰ গছ, আপোনালোকে দেখিবলৈ পাইছে অকল ফল মূল গছ, এইজোপা কৰদৈ গছ, সেইজোপা লিচু গছ, সেইজোপা মধুৰি গছ, সম্পূৰ্ণৰূপে ইয়াতে অকল অকল আপোনালোকে ফল মূল গছ দেখিব। আমাৰ এইকেইটাই ধুৰন্তকেইটাই গছত উঠি উঠি মধুৰি খোৱাত লাগি গৈছে। ঐ লোকৰ বাৰীত কেলৈ উঠিছ, লোকৰ বাৰী লোকৰ গছত, তাকেতো। তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই থাকক, আজি পুৰা ধামাকা হ'বলৈ গৈ আছে, মানে আজি সেই পানী খেলটো খেলে, এই পানী খেলটো কিবা নাম এটা দিছে, লোকৰ বাৰী বাৰী ঘূৰি মেলি আমি এতিয়া খোৱা বস্তু বিচাৰিছোঁ লোকৰ বাৰী নহয়। তাৰমানে মন্দিৰটো মানে ইটো পৰাই এটা মানে এখন ডাঙৰ বাৰী আছে, তাতে মানে অকল ফল মূল গছ আপোনালোকে দেখিব পাব, যেনেকৈ এইজোপা টেঙা গছ আপোনালোকে দেখিব পাইছে, এইজোপা এইজোপা হৈ গ'ল টেঙা গছ, সেই তেনেকৈ মানে পূৰা অকল ফল মূল গছ আপোনালোকে দেখিবলৈ পাইছে। অকল এইফালে হৈ গ'ল এইটো আটলাছ, আৰু এইটো লিচু, এইফালে লিচু, ইফালে এইটো নৰা বগৰীটো, মানে অল টোটেলি মানে ইয়াত আপোনালোকে অকল ফ্ৰুটছৰ বাৰী দেখোন পাব, এখন অকল এখন ফ্ৰুটছৰ বাৰী। আমনো আমনো মনে কেলা কোন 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 কোন